উলহ মালহীৰে অনুষ্ঠিত হৈছে খোৱাং সমষ্টিৰ খোৱাংঘাটস্থিত শ্ৰী শ্ৰী আনন্দময়ী কালী মন্দিৰৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান। বুধবাৰে সন্ধিয়া জলভৰা অনুষ্ঠানৰ পিছত আজি দিনৰ ভাগত বৃক্ষৰোপণ আৰু গ্ৰন্থমেলা উদ্বোধন কাৰ্যসূচী সম্পন্ন হয়। আয়তীসকলৰ মংগলময় উৰুলিৰ মাজেৰে বৃক্ষৰোপণ কৰিলে প্ৰকৃতিপ্ৰেমী তথা সমাজসেৱক দীপক বৰাই। বৃক্ষৰোপণ কৰাৰ পাছতে ৰাইজক উদ্দেশ্যে গছ আৰু পূজাৰ সম্পৰ্কৰ বিষয়ে বক্তব্য প্ৰদান কৰে দীপক বৰাই। ইফালে গ্ৰন্থমেলাৰ দুৱাৰ মুকলি কৰে খোৱাং শাখা সাহিত্য সভাৰ সভানেত্ৰী অনুৰূপা শইকীয়া বৰাই। কেৱল পূজাৰ মাজতে সীমাবদ্ধ নাথাকি গ্ৰন্থৰ সুবাস বিলাবলৈ উদ্যোক্তা সমিতিয়ে লোৱা প্ৰচেষ্টাক প্ৰশংসা কৰে অনুৰূপা শইকীয়া বৰাই। উল্লেখ্য যে বিভিন্ন কাৰ্যসূচীৰ মাজেৰে সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠানটি 3 নৱেম্বৰত সামৰণি পৰিব। মই দিব্য আত্মা হওঁ। আই এম এ পিচফুল চ'ল, মই শান্তি। আই এম এ ডিভাইন চ'ল, আই এম এ পিচফুল চ'ল, আই এম এ পাৱাৰফুল চ'ল। আই একচেপ্ট এভৰি ওৱান এজ দেয়াৰ। মই সকলো যোন যেনেকৈ আছে তেনেকৈ গ্ৰহণ কৰোঁ, মই যোন যেনেকৈ আছে তেনেকৈ গ্ৰহণ কৰোঁ। মাই এভৰি থট, ৱৰ্ড এণ্ড একশ্যন ইজ ফুল। আই দ্য চ'ল গিভ হেপিনেছ টু এভৰি ওৱান হু মিছ মাই টুডে। মোৰ এনেকুৱা আত্মা যিয়ে মোক আজি লগ পাব তেওঁলোকে মোৰ পৰা অকল মৰম আৰু স্নেহে লাভ কৰিব। আই দ্য আই দ্য চ'ল গিভ হেপিনেছ টু এভৰি ওৱান হু মিছ মাই টুডে। দ্য চ'ল উইল ৰিচিভ হেপিনেছ ফ্ৰম মি। মাই বডি ইজ পাৰফেক্ট হেল্ডি। মোৰ শৰীৰটো সুস্থ আৰু সবল। টুডে ইজ গোইং টু বি পাৰফেক্ট, ছাকচেছফুল এণ্ড বিউটিফুল। আজিৰ দিনটো সুন্দৰ হ'ব। কৃতজ্ঞতা। আমাৰ এই খোৱাংস্থিত শ্ৰী শ্ৰী আনন্দময়ী কালী মন্দিৰৰ 50 বছৰ পূৰ্তি উপলক্ষে আমি সোণালী জয়ন্তী এবছৰজোৰা কাৰ্যসূচীৰে বিগত 2023 চনৰ 12 নৱেম্বৰৰ পৰা আৰম্ভ কৰি পৰ্যায়ক্ৰমে মাজে মাজে আমি কিছু সৰু সৰু কাৰ্যসূচী লৈ আজি প্ৰায় সামৰণি অনুষ্ঠানলৈ আমি আহি পাইছোঁহি। যোৱাকালি আমাৰ এই কালী মন্দিৰৰ ধাৰ্মিক অনুষ্ঠানৰ এটা পানী তোলা কাৰ্যসূচী, এওঁলোকৰ বাঙালী ভাষাত যিটো জল ভৰা কাৰ্যসূচী বুলি কয়, সেইটো কালি আবেলি সম্পন্ন কৰা হ'ল। আৰু সেইটো কৰোঁতে এই সমাজখনৰ কালী মন্দিৰৰ যিসকল অনুগামী, সেই অনুগামীসকলৰ যিসকল মহিলাসকলৰ জৰিয়তে এটি শোভাযাত্ৰা কৰা হৈছিলে। আৰু এই শোভাযাত্ৰা আমাৰ খোৱাঙৰ যি ধৰ্মমন্দিৰ আছে, বিভিন্ন ধৰ্মমন্দিৰ আছে, সেই ধৰ্মমন্দিৰৰ আটাইকেইজনৰ ধৰ্মমন্দিৰৰ পৰা পানী তুলি সেই পানী সংগ্ৰহ কৰি আনি সংৰক্ষণ কৰি থোৱা আছে। আৰু সেই পানীৰে আজি অলপ কিছু সময়ৰ পাছত কালী গোসানীক স্নান কৰোৱা হ'ব। আৰু স্নান কৰাৰ লগে লগেই আজিৰ যি কালী পূজা, সেই কালী পূজা পাৰ্বণ আজি আৰম্ভ হ'ব। আৰু এইখিনি কৰাৰ আগমুহূৰ্তত পুৱাৰ ভাগত আজিৰ দিনটোৰ কাৰ্যসূচী এটা ৰক্তচন্দন, ৰঙা চন্দনৰ জৰিয়তে, মূল্যৱান এটা ৰঙা চন্দনৰ জৰিয়তে চন্দন ৰোপণ কৰি আৰু সেই ৰোপণ কৰাৰ জৰিয়তে আমাৰ শুভাৰম্ভ কৰা হ'ল। আৰু এই ৰঙা চন্দনজোপাৰ যিগৰাকী ব্যক্তিয়ে আমাক আগবঢ়ালে, তেখেত শ্ৰীযুত দীপক বৰা, তেওঁ এগৰাকী প্ৰকৃতিবিদ, ডিব্ৰুগড় ঘৰৰ তেখেতৰ। আৰু তেওঁ আহি সেই গছপুলিটো আমালৈ উপহাৰ স্বৰূপে দিলে সোণালী জয়ন্তী অনুষ্ঠানলৈ। আৰু সেই গছপুলিটো তেওঁ ৰোপণো কৰি এই অনুষ্ঠানটি শুভ উদ্বোধন কৰিলে। আৰু এই অনুষ্ঠান আমাৰ অহা 3 তাৰিখলৈকে, অৰ্থাৎ নৱেম্বৰ 3 তাৰিখে সামৰণি পৰিব। সামৰণি অনুষ্ঠান দিনাখনে কি বুলি কয় মুকলি সভা হ'ব। মুকলি সভাৰ পাছতেই আমাৰ এই কাৰ্যসূচী সমাপ্ত হ'ব। এই কালী মন্দিৰৰ অহা দিনকেইটাৰ যি কাৰ্যসূচী সেইখিনি কৰিবলৈ বাকী আছে। এইখিনিত ৰাইজৰ পূৰ্ণ সহযোগিতা, পৰামৰ্শ আৰু সহযোগিতা কামনা কৰি আমি আজি এই উদযাপন সমিতিৰ ফালৰ পৰা আহ্বান জনাইছোঁ। ধন্যবাদ।
মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট অসম টুডে।